এটা হাঁহি, বহু আশা আৰু অলেখ সপোন। মোৰ আধাৰচা হৃদয়ৰ এক তৰংগ উৎসাহ যেন সকলো। আজি আকৌ এবাৰ স্মৃতিৰ মন্থন। এতিয়া কেৱল আকাশ মাথো মোৰ সংগী। আকাশ, তুমি দেখিছিলানে বাৰু যেতিয়া নিয়ৰসিক্ত দুবৰি বনৰ পথাৰখনৰ চাৰিওফালে আমি দুটাই গান গাই গাই জীৱনৰ সকলো সুখ কষ্টবোৰ ইজনে সিজনক কৈছিলোঁ? তেতিয়া জানা, মোৰ সেই আধৰুৱা হৃদয়খনত যেনে এক চিপ চিপ বৰষুণৰ মাজত ৰ'দৰ ৰেঙনি ওলাইছিল। সেমেকা মুখখনত এটা আশাৰ হাঁহি সৰি পৰিছিল। সকলো যেনে দূৰ স্বপ্নৰ সেমেকা ৰেঙনিহে আছিল। এদিন যে নৈৰ কাষৰ জুপুৰিটোত আমি কবিতা লিখিছিলোঁ। কবিতাটো পঢ়োঁতে যে তেওঁৰ মুখত এটা হাঁহি ওলাইছিল। তুমি চাই আছিলানে বাৰু? মই যে তেওঁৰ প্ৰতিটো হাঁহি, প্ৰতিটো কথাই লক্ষ্য কৰি থাকিছিলোঁ জানা, আৰু এতিয়াও কৰি থাকোঁ। আকাশ, মনত আছেনে বাৰু তোমাৰ? যিদিনা তেওঁ তোমাৰ ওচৰলৈ চিৰদিনৰ বাবে গুচি গৈছিল, মই যে ঢাপলি মেলি ডাৱৰৰ মাজে মাজে তেওঁক বিচাৰি ফুৰিছিলোঁ। মোক যে তৰাবোৰে দেখি হাঁহিছিল জানা, অথচ তেওঁ সকলো দেখিও উভতি নাহিল। সঁচায়ো মই বহুত ভাগৰুৱা হৈ পৰিছোঁ। তোমাৰ বিশাল বুকুখনৰ মাজত মোক অলপ জিৰাবলৈ ঠাই দিবানে? নে তুমিও তৰাবোৰৰ দৰে মোক ঠাট্টা কৰিবা? আকাশ, আমাৰ কলা বগা কিতাপখনৰ তুমিও এক সংগী। আৰু কি জানা, তেওঁ নোহোৱাত তোমাৰ এই বিশাল সাগৰ সদৃশ বুকুখনৰ মাজত মই আমাৰ স্মৃতিবোৰ সাঁচি ৰাখি জীয়াই থাকিব খোজোঁ। আকৌ এবাৰ স্মৃতিৰ মন্থন কৰি